নমস্কাৰ এক বিশেষ প্ৰতিবেদনৰ হৈতে মই পাপৰি জনাবলৈ উলাইছো টুইটাৰৰ কথা টুইটাৰ জি এটা এক্স গতিকে এক্স হ'ব পাৰে আপোনাৰ বাবে ধন ঘটাৰ এটা অন্য উপায় জি ধৰণে ইনষ্টা হওক বা ইউটিউব হওক বা ফেচবুক হওক বা ছ'চিয়েল যিখিনি প্লেটফৰ্ম আছে তাৰ জৰিয়তে বিভিন্নজনে বিশেষকৈ ইয়াং জেনেৰেশ্যনে যুৱ প্ৰজন্মই যথেষ্ট ধন ঘটাৰ এক উপায় হিচাপে বৰ্তমান গঢ়ি তুলিছে কণ্টেণ্ট ক্ৰিয়েট কৰিছে খুব সুন্দৰ সুন্দৰ কণ্টেণ্ট ক্ৰিয়েট কৰা হৈছে গতিকে আমি সকলোবোৰ অভ্যস্ত হৈ পৰিছোঁ কিন্তু টুইটাৰ বিশেষভাৱে বা এক্স যিহেতু এই পৰিকল্পনাত নাছিল বা এনেধৰণে টুইটাৰত টুইট কৰিলে টকা ঘটাৰ এতিয়ালৈকে আচলতে হোৱা নাছিলে কিন্তু এতিয়া হ'ব জুলাই মাহৰ পৰা এই ব্যৱস্থা কৰা হৈছে অৰ্থাৎ আপুনি এতিয়া টুইট কৰিলে আপুনি ধন ঘটিব পাৰিব কিছু নিয়ম আছে আমি সেই সন্দৰ্ভত জনাম কিন্তু এক্স যি আগৰ টুইটাৰ এতিয়াৰ এক্স গতিকে এক্সৰ জৰিয়তে ধন ঘটাবৰ বাবে আপুনি এগৰাকী ভাল কণ্টেণ্ট ক্ৰিয়েটাৰ হ'ব লাগিব আপোনাৰ একোটা টুইট কেনেধৰণে আপুনি টুইটটো কেনেকুৱা হ'ব আপোনাৰ কণ্টেণ্ট কি থাকিব কিমান ভিউৱাৰ্ছ হ'ব বা কিমান আপুনি লাইক পাব পাৰি লাগিব আৰু লগতে আপোনাৰ কণ্টেণ্টত ফ্ৰী থাকিব সেই সকলোবোৰ জনাম কি নিয়ম থাকিব সেই সকলোবোৰ জনাবলৈ ওলাইছোঁ যদিহে আপুনি ছ'চিয়েল মিডিয়া প্লেটফৰ্ম এক্সৰ আপুনি ইমান দিনে আপুনি ব্যৱহাৰ কৰিছে তেতিয়াতো কথাই নাই কিন্তু যিখিনি নিয়ম সেই নিয়ম অনুযায়ী তিনিমাহৰ পূৰ্বৰ পৰা আপুনি এক্টিভ থাকিব লাগিব আপুনি টুইট কৰি থাকিব লাগিব আপোনাৰ যিখিনি ফলোৱাৰ্ছ আছে ফলোৱাৰ্ছ বৃদ্ধি পাব লাগিব একেধৰণৰে নিয়ম একেধৰণৰ যিখিনি ফেচবুকৰ নিয়ম বা ইনষ্টাৰ নিয়ম ঠিক তেনেকুৱা ধৰণৰ নিয়ম কিন্তু তথাপিতো আৰু এটা প্লেটফৰ্ম আমি পাইছোঁ গতিকে সেই প্লেটফৰ্মৰ যোগেদি আমি আমি আমাৰ কণ্টেণ্ট ক্ৰিয়েট কৰিব পাৰোঁ বা আমি সেই কণ্টেণ্ট শ্বেয়াৰ কৰিব পাৰোঁ পুনৰবাৰ এইখিনিতে জনাব বিচাৰিম যে আপুনি যিমানখিনি সময় সেই টুইট এটাত এক্সত আপুনি এটা পোষ্ট দিয়াত আপুনি যিমানখিনি সময় তাত ব্যৱহাৰ কৰিব সেই সময়খিনি আপোনাৰ সদুপয়োগ হ'ব যেতিয়া আপুনি তাৰ বিনিময়ত ধন পাব গতিকে নিশ্চিতভাৱে আমাৰ বাবে এটা ভাল কথা ভাল খবৰ ক'বলৈ ওলাইছোঁ সেই সুযোগ দিছে যিহেতু এলন মাস্কে সেই সুযোগ দিছে এলন মাস্কৰ কোম্পানী এক্সৰ যিসকল ব্যৱহাৰকৰ্তা তেওঁলোকে এইটো এটা ভাল সুযোগ লাভ কৰিছে গতিকে ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্ম ভেৰিফাইড যিখিনি কণ্টেণ্ট ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকে এতিয়াৰ পৰা সেইখিনি টকা উপাৰ্জন কৰিব পাৰিব কিন্তু আপোনাৰ ভেৰিফাইড হ'ব লাগিব একাউণ্টটো আপোনাৰ ব্লু টিক হ'ব লাগিব গতিকে ব্লু টিক হ'লে আপুনি সেই একাউণ্টৰ জৰিয়তে আপুনি সেই টকা আপুনি উপাৰ্জন কৰিব পাৰিব এড ৰেভিনিউ শ্বেয়াৰিং প্ৰগ্ৰেম লঞ্চ কৰিছে গতিকে এড ৰেভিনিউ শ্বেয়াৰিং প্ৰগ্ৰেম লঞ্চ কৰাৰ আজি কেইমাহমান হৈছে গতিকে এতিয়াৰ পৰা আপুনি ঠিক তেনেধৰণে আপোনাৰ কণ্টেণ্টৰ যোগেদি আপুনি উপাৰ্জন কৰিব পাৰিব এতিয়া কিমান ভাল কণ্টেণ্ট হ'ব সেয়া আপোনালোক সকলোৱে জানে গতিকে আমি আজিৰ তাৰিখত প্ৰত্যেকগৰাকী যুৱকেই হওক বা আমি দেখিবলৈ পাইছোঁ প্ৰত্যেকটো জেনেৰেশ্যনে এতিয়া ছ'চিয়েল প্লেটফৰ্মত নিজৰ কণ্টেণ্ট শ্বেয়াৰ কৰিবলৈ লৈছে বহুখিনি ক্ৰিয়েটিভিটি আহি পৰিছে এয়া সঁচাকৈ এটা ভাল খবৰ কাৰণ সময়খিনি সদুপয়োগ হৈছে গতিকে তাৰ বিনিময়ত যদি টকা পায় তেতিয়াতো কথাই নাই গতিকে ইতিমধ্যে বাকীকেইটা প্লেটফৰ্মত টকা পোৱাৰ উপায় আছে কিন্তু টুইটাৰত হোৱা নাছিল টুইটাৰত কৰা হৈছে সেইসকলৰ বাবে যথেষ্টখিনি ইয়াতে এটা ভাল সুযোগ যিসকল প্ৰায়ে সময় এই ছ'চিয়েল মিডিয়াৰ সৈতে বা ছ'চিয়েল প্লেটফৰ্মত এক্টিভ থাকে গতিকে তেওঁলোকে এতিয়াৰ পৰা যদি এই টুইটাৰত অৰ্থাৎ এক্সৰ ব্লু টিক লাভ কৰিছে ছাবস্ক্ৰিপশ্যনত তেওঁলোকৰ যদি ব্লু টিক পোৱা যিসকল আছে ভেৰিফাইড যাৰ আছে গতিকে তেওঁলোকে টকা ইনকাম কৰিব পাৰিব এতিয়ালৈকে বহুকেইগৰাকী ভাৰতীয় ব্যৱহাৰকৰ্তাই লাভান্বিত হৈছে আমি ক'বলৈ গৈছোঁ এবাৰ যি এড ৰেভিনিউ শ্বেয়াৰিং ফিচাৰ্ছ সেই ফিচাৰ্ছ আচলতে কি হয় এক্সৰ এড ৰেভিনিউ শ্বেয়াৰিং ফিচাৰ্ছ কি হয় জুলাই মাহত এলন মাস্কে যিসকল যোগ্য কণ্টেণ্ট ক্ৰিয়েটাৰ্ছ আছে তেওঁলোকৰ বাবেই আচলতে এড ৰেভিনিউ শ্বেয়াৰিং প্ৰগ্ৰেমৰ আৰম্ভ কৰিছিল আৰু যাৰ ফলত যিসকল ব্যৱহাৰকৰ্তা আছে তেওঁলোকে পোষ্ট আৰু তেওঁলোকৰ প্ৰফাইলৰ বিনিময়ত তেওঁলোকে যিখিনি বিজ্ঞাপন আহিব সেই বিজ্ঞাপনৰ এটা অংশ যিসকল ব্লু টিক পোৱা ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকক দিয়া হ'ব আৰু যেতিয়া ভেৰিফাইড যিখিনি টুইটাৰ ব্যৱহাৰ কৰা যিসকল ইউজাৰ্ছ থাকিব গতিকে তেওঁলোকৰ কথাই নাই তেওঁলোকে যেতিয়া ভেৰিফাইড হৈ থাকিব গতিকে সেই বিজ্ঞাপনৰ বা সেই এডভাৰটাইজমেণ্টৰ আধা অংশ তেওঁলোকে লাভ কৰিব এতিয়া কথা হৈছে নিয়মসমূহ কি কি টুইটাৰৰ যি এড ৰেভিনিউ শ্বেয়াৰিং পলিচি তাত কিছু নিয়ম আছে আৰু নিয়মসমূহ সাধাৰণ নিয়ম যিখিনি নিয়ম আপোনালোকে ইতিমধ্যে জানে যে এড ৰেভিনিউ শ্বেয়াৰিঙৰ যিটো স্কিম তাত সেইসকল ব্যৱহাৰকৰ্তাৰ বাবে উপলব্ধ হ'ব যিসকলে পুনৰ কৈছোঁ মই এতিয়ালৈকে মই কেইবাবাৰো কৈছোঁ যে টুইটাৰ ব্লু টিক যিসকলে সদস্যতা লাভ কৰিছে যি তিনিমাহৰ পৰা এনেধৰণে তেওঁলোকে পোষ্ট কৰি আহিছে
যোৱা তিনি মাহৰ পৰা বা তিনি মাহৰ পৰাই তেওঁলোকে যদি বা তাৰ আগৰ পৰা হ'লেতো কথাই নাই পোন্ধৰ মিলিয়নৰ অৰ্গেনিক ইম্প্ৰেশ্যন হ'ব লাগিব তেওঁলোকৰ আৰু একাউণ্টটোত কমেও পাঁচশ ফলোৱাৰ্ছ হ'ব লাগিব একাউণ্টটোত কমেও পাঁচশ ফলোৱাৰ্ছ হ'ব লাগিব তাৰোপৰি পোন্ধৰ মিলিয়ন অৰ্গেনিক ইম্প্ৰেশ্যন হ'ব লাগিব আৰু তেওঁলোকে এক্টিভ থাকিব লাগিব প্ৰায় সময়খিনি এক্টিভ থাকিব লাগিব বিশেষভাৱে তিনি মাহৰ পৰা তেওঁলোকৰ এক্টিভিটি চোৱা যাব তাৰোপৰি মনিটাইজেশ্যন ষ্টেণ্ডাৰ্ড আৰু এক্স প্লেটফৰ্মৰ যিখিনি নিয়ম সেইখিনি সকলোৱে পূৰা কৰিব লাগিব তাৰোপৰি তেওঁলোকৰ বয়সৰ এটা সীমা থাকিব সেয়া হৈছে ওঠৰ বছৰ গতিকে ওঠৰ বছৰৰ লগতে ওঠৰ বছৰ তেওঁলোকৰ বয়স হ'ব লাগিব তাৰোপৰি তিনি মাহৰ পৰা তেওঁলোকে টুইটাৰ একাউণ্টত এক্টিভ হ'ব লাগিব আৰু যোৱা ত্ৰিছ দিনত তেওঁলোকে পঁচিছটাতকৈ অধিক যদি টুইট দিছে তেতিয়াহ'লে তেওঁলোকৰ সুযোগ অনিবাৰ্য তেওঁলোকৰ বাবে আৰু বেছি ভাল হ'ব কথা তেওঁলোকৰ বাবে আৰু বেছি যথেষ্ট সুযোগ আহিব এতিয়া আবেদন কৰিব পাৰিব গতিকে এই যিখিনি চৰ্ত থাকিব সেই চৰ্তখিনি আপোনালোকে পালন কৰিব লাগিব যদি আপোনালোকে ছেটিংছত মনিটাইজেশ্যনৰ গৈ আপোনালোকে যদি ছাবস্ক্ৰিপশ্যন কৰে এড ৰেভিনিউ শ্বেয়াৰিং গতিকে গোটেইখিনিৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব গতিকে এতিয়া এক্সৰ বাবে আমি পুনৰবাৰ কৈছোঁ টুইটাৰ বা এতিয়াৰ এক্স তাৰ বাবে আপোনালোকৰ যিখিনি নিয়ম তাত আছে আপোনালোকে ক্লিক কৰিলে গোটেইখিনি লাভ কৰিব এতিয়াৰ পৰা টুইটাৰত যদি আপোনালোকে পোষ্ট কৰিছে নিশ্চিতভাৱে আপোনালোক লাভান্বিত হ'ব যেনেধৰণে লাভান্বিত হয় বাকীকেইটা প্লেটফৰ্মতো গতিকে এই সুযোগ দিছে এলন মাস্কে জুলাইৰ পৰা যিহেতু এইখিনি এক্টিভ হৈছে গতিকে এইখিনি এড ৰেভিনিউৰ কথা আমি কৈছোঁ এড ৰেভিনিউ শ্বেয়াৰিং পলিচি ইতিমধ্যে জুলাই মাহত লঞ্চ কৰা হৈছে সেয়া এতিয়া প্ৰত্যেকগৰাকী ব্লু টিক যিসকল ভেৰিফাইড হৈ আছে তেওঁলোকৰ বাবে এটা ভাল সুযোগ এটা সুবৰ্ণ সুযোগ গতিকে উপাৰ্জন কৰিবৰ বাবে আৰু এটা পথ খোল খাইছে আৰু বিশেষকৈ ছ'চিয়েল মিডিয়াত ফলোৱাৰ্ছৰ ওপৰতে গোটেইখিনি নিৰ্ভৰ কৰে গতিকে আপোনাৰ ফলোৱাৰ্ছ বাঢ়ক আৰু ফলোৱাৰ্ছ বাঢ়িবৰ বাবে আপুনি কণ্টেণ্ট ক্ৰিয়েট কৰিব লাগিব ভাল কণ্টেণ্ট ক্ৰিয়েট কৰিব লাগিব ভাল কণ্টেণ্ট ক্ৰিয়েট কৰি ভাল ধন উপাৰ্জন কৰক গতিকে এটা ভাল সুযোগ আহিছে ইয়াকে কৈ এই প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ নমস্কাৰ